নমস্কার, কি খবৰ আপোনালোকৰ? সকলো ফ্ৰেণ্ডে ভালে আছেনে? মোৰ ৰত্না ব্লকৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি তেজপুৰ গৈ আছোঁ এটা বিশেষ কামত, তাৰ কাৰণে হেলমেট এটা লাগে। হেলমেট ননাকৈ আকৌ গ'লে আজি বেয়া হ'ব নহয়, সেইকাৰণে মাহী ঘৰত আহিলোঁ, মাহী ঘৰৰ স্কুটিৰ হেলমেটটো লৈ যাওঁ বুলি। আৰু মাহী তাত দেখিলোঁ যে মেকুৰী পোৱালিটো ইফালৰ পৰা সিফালে দৌৰি ফুৰিছে আৰু মোৰ কেমেৰা কৰা দেখি পাই হৈ দিছে। মাহীটোৰ পৰা হেলমেটটো লৈ ওলালোঁ, চিধা আমি ৰাইকচমাৰীৰ পৰা সিফালে ঢেকীয়াজুলি হৈ যাম। ঢেকীয়াজুলি নোপোৱা আগতে মই হেলমেটটো লগাই ল'লোঁ। হেলমেটটো লগাই দিলে নিজৰ কাৰণে ছেফটি ভাল। অকণমান আগত মন্দিৰ এটা পালোঁ, বাগানৰ মন্দিৰ, আৰু বাগানৰ মাজে মাজে আমি ঢেকীয়াজুলি যাওঁ। ঢেকীয়াজুলিৰ ৰাস্তাটোতনো কি কি পোৱা যায় আৰু কেনেকৈ ৰাস্তাটো দেখিবলৈ সম্পূৰ্ণ আপোনালোকক দেখা যায়। আৰু আমি পঢ়ি থকা অৱস্থাত এই ৰাস্তাটো একেবাৰে বেয়া আছিলে, চবফালে বোকা, আৰু বহুত কষ্ট কৰি কলেজত গৈছিলোঁ আমি চাইকেল মাৰি। তেতিয়াতো গাড়ী মটৰ ইমান নাছিলে, সেইকাৰণে আমি চাইকেল মাৰি গৈছিলোঁ। 9টা বজাত ক্লাছ কৰিব লাগে, আমি প্ৰাইভেট কলেজত পঢ়ি আছিলোঁ যে, জুনিয়ৰ কলেজ ঢেকীয়াজুলি, সেইকাৰণে আমি চাইকেলেৰে যাওঁ ৰাতিপুৱা 7টা বজাত। এনেকৈ 6টা বজাত আমি ঘৰৰ পৰা ওলাই যাই ঢেকীয়াজুলি পাওঁগৈ। 9টা বজাত ক্লাছ এটেণ্ড কৰিব লাগে যে, এতিয়াতো বহুত ৰাস্তা পদূলি ভাল হ'ল আৰু আগতকৈ বহুত দোকান বজাৰো হ'ল, সেইকাৰণে এতিয়া ৰাস্তাটো দেখিবলৈ সুন্দৰ আৰু চবফালেতো সেউজীয়া পৰিৱেশটো আছেই। আমাৰ ইয়াত ৰাইকচমাৰীৰ পৰা ঢেকীয়াজুলিত লগি যোৱা ৰাস্তাটো চবফালে এইফালে চাহ বাগানে আছে, সেইকাৰণে সেউজীয়া পৰিৱেশৰ মাজে মাজে আমি ঢেকীয়াজুলি পামগৈ। আৰু দেখিছে নহয় আপোনালোকে, ল'ৰা ছোৱালীবোৰ স্কুল গৈছেহে, আমি তাৰ আগতে ওলালোঁ। কমচে কম ইয়াৰ পৰা 12-13 কিলোমিটাৰ দূৰত হ'ব ঢেকীয়াজুলি। গৈ আছোঁ আমিও লাহে লাহে, চাওক আপোনালোকে কেনেকৈ ৰাস্তা পদূলি আৰু আগতকৈ কিমান উন্নতি হৈছে। আপোনালোককতো কৈছোঁৱে মই, আগত যেনেকৈ বোকা ৰাস্তা আছিলে তেনেকৈ নহয় বুলি। এতিয়া চাই থাকক আমাৰ লগতে ঢেকীয়াজুলি ৰাস্তাটো কেনেকৈ। আমি খন্তেক পিছতে ঢেকীয়াজুলি পাম, আৰু সেয়া ঢেকীয়াজুলি পাই এইটো হাই ৰোড, এইফালেদি আমি তেজপুৰ যাম। তেজপুৰ যোৱাৰ আগতে আপোনালোকক দেখা দিছোঁ, এইটো হৈছে মজিদপুটি। মজিদপুটিৰ ছাইডেদি আমি এইফালে গৈ আকৌ মেইন ৰোডত উঠিলোঁ। মেইন ৰোডত তেলটো ভৰালোঁ, তেলটো নভৰালেনো গাড়ী কেনেকৈ চলিব, সেইকাৰণে আগতে পেট্ৰল পাম্পত আমি তেলটো ভৰাই ল'লোঁ। তেলটো ভৰাই লাহে লাহে গৈ থাকিম, যিহেতু ৰাতিপুৱাৰ বেলা গাড়ী মটৰ কমটি হয়, সেইকাৰণে গাড়ী মটৰ কমটি হোৱাৰ কাৰণে চলাবলৈও ভাল। আগফালে মোক দেখি বাছৱালা এটাই মাতি আছে, মাতি থকা মানে মোক খোজকাঢ়ি আহিছে বুলি সিহঁতে গাড়ী বাছখন ৰখাই দিছিলে। মই লাজে লাগিছিলে মানে কেলৈ ৰখাইছিলে বুলি, পিছতহে গম পাইছোঁ যে এইটো কাৰণে ৰখাই আছে বাছত যাবলৈ। আৰু আমি এতিয়া নিজৰ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু তেজপুৰলৈ। অলপ পিছতে ঠেলামাৰা পাম, আৰু আপোনালোকক দেখাই আছোঁ ঠেলামাৰাৰ আগৰ যিখন তেজপুৰ নোপোৱা আগতে মেডিকেল কলেজ পায়, সেইখন মেডিকেল কলেজ। মেডিকেল কলেজখন বহুতে ডাঙৰ আৰু ইয়াত সকলো ধৰণৰ সুবিধা পোৱা যায়, যেনে বহুত দূৰ দূৰণিৰ পৰা ষ্টুডেণ্ট আহে ইয়াত পঢ়িবলৈ। ছাইডৰ ছাইডৰবোৰহে বহুত লেতেৰা হৈ আছে, কিন্তু আগফালৰ পৰা চাওক মেডিকেল কলেজত কিমান ধুনীয়া। এইখন হৈছে তেজপুৰ মেডিকেল কলেজ। অলপ পিছত আমাৰ যিটো কামত আহিছোঁ আপোনালোকক কৈ আছোঁ বা সেইটো কামৰ বিষয়ে, তাৰ আগতে আমি তেজপুৰ পালোঁগৈ। আমি আহিছোঁ আমাৰ ভণ্টিৰ ৰিপৰ্ট নিবলৈ টাইম আপ মেডিকেলত, যিটো মেডিকেল আমি আমাৰ ভণ্টিক MRI কৰা হৈছিলে, মানে এক্সৰে, ব্লেড টেষ্ট, এইবোৰ ৰিপৰ্ট দিবলৈ। তাত ৰিপৰ্টখন নিবলৈ আমি যিহেতু আগবাঢ়ি গৈছোঁ, মই পিছত দৰ্জাখন কেনেকৈ খুলিম বুলি ভয়ে খাই গৈছিলোঁ। আৰু এয়া বাথৰুমটো ইমানে ক্লিন আছে নহয়, মই তাত গৈ কেমেৰা কৰি আছোঁ।
অলপ পিছতে আমি মেডিকেল রিপোর্টখন লৈ তারপরা উলাই আহিলোঁ। পার্কিংত যেহেতু গাড়িখন থৈ দিছোঁ, পার্কিংৰ পৰা গাড়িখন লৈ সিধা আমি আন এখন মেডিকেলত যাম। দেখিছে নহয় মেডিকেলৰ নামটো আপোনালোকে দেখাই দিছোঁ, কিমান ধুনীয়া সুন্দৰ পৰিৱেশ হৈ আছে। মেডিকেলৰ কাষৰ যিবোৰ যান বাহন আছে নিজৰ চাইড মতে সম্পূৰ্ণ গৈ আছে, আৰু গাড়ী মটৰ খুবেই কম আজি ৰাতিপুৱাৰ সময়, কাৰণে এইখন হৈছে এখন ব্ৰিজ বনাই আছে, তাৰ কাৰণে বহুত ধূলি হৈ আছে ৰাস্তা পদূলিবোৰ, ইমানে চকুত বালি সোমাইছে নহয়, নগ'লেও নহয়। আৰু হেলমেট পিন্ধি যিহে গৰম লাগে, তথাপিও হেলমেটটো নিজৰ সুবিধাৰ কাৰণে লোৱা হয়। আৰু যিবোৰ 15 আগষ্টৰ কাৰণে হেলমেট পিন্ধিছেনে নাই চেকেণ্ড কৰি আছে, সেইকাৰণে হেলমেটটো লগোৱা নিজৰ কাৰণে ভাল। যেনে তেনে লগাই গৈছোঁ আৰু মই। আৰু আন এখন মেডিকেল পালোহি, যিখন মেডিকেলৰ নাম হৈছে দৰিকা। দৰিকা মেডিকেলত আমি দুটাই কি কৰিলোঁ জানো, তলত যেতিয়া পাৰ্কিং কৰিবলৈ গৈছোঁ তাত লিফ এটা আছে, লিফেদি বুলি জানো ওপৰলৈ যায়, কিন্তু এইটো লিফ্ট আমি উল্টা চাইডে উঠিলোঁ, যিহে আমি লিফ্টটোত উঠি ইমানেই সুখী, মানে প্ৰথমবাৰ লিফ্টত উঠিছোঁ যে, সেইকাৰণে 2 নম্বৰত যাব লাগে, আমি 2 নম্বৰত গৈছোঁ, কিন্তু বেলেগ এটা লিফ্টত উঠিব লাগিছিলে, আমি বেলেগ এটা লিফ্টত উঠি দিলোঁ। তাৰ কাৰণে আকৌ বাপাস আহি আন চাইডেদি আমি ভিতৰৰ মেডিকেলত সোমালোঁ। মেডিকেলৰ ভিতৰত সোমোৱাৰ লগে লগে পৰিৱেশটো ইমানে ক্লিন আৰু চাফ চিকুণ, ইমান ধুনীয়া। যিবোৰ নাজানো সকলো নাৰ্ছে শিকাই দিয়ে ক'ত যাব লাগে, কি কথা ধুনীয়াকৈ বুজাই দিয়ে, আৰু ডক্টৰবোৰো ইমানে ভাল, ধুনীয়াকৈ বুজাই দিয়ে কোনটো বেমাৰ কেনেকৈ হৈছে। আমি যিহেতু এক্সৰে কৰি মুচন ৰিপৰ্টবোৰ দেখাবলৈ গৈছিলোঁ, সেয়েহে ৰিপৰ্ট দেখাই আমি ফাৰ্মাচীত বস্তু অলপ লৈ মোৰ লগৰ ঘৰত ভাত খাবলৈ আহিলোঁ। লগৰ ঘৰত ভাত খাই চিধা ঘৰলৈ আহিলোঁ। আৰু ৰাতিপুৱা ভাত পানী খাব নহ'ল যে, সেইকাৰণে মই লগৰটোক ফোন কৰি দিলোঁ ভাত বনাই থৈ দিয়া বুলি। তাৰ কাৰণে ভাত বনাই থৈ দিলে, ভাত পানী খাই চিধা ঘৰলৈ আহিলোঁ। আমি ঘৰলৈ আহোঁতে দেখিছোঁ নহয় ৰাস্তা পদূলি কেনেকৈ অৱস্থা, ইমানে বালি ধূলি, তাৰ মাজেদি আমি আহিলোঁ। আৰু এতিয়া মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব। আজিৰ কাৰণে ইমানতে সমাপ্ত, বাই বাই।